হল নিজৰ দুখবোৰ আনৰ আগত কৈ ফুৰা। কিয় কোৱা, কিয় প্ৰকাশ কৰা নিজৰ দুখবোৰ আনৰ আগত? নিজৰ দুখবোৰ সদায় ওপৰৱালাজনক কবা, এটলিষ্ট তেওঁ আনৰ নিচিনাকৈ তোমাৰ দুখবোৰ বেলেগৰ আগতকৈ নাহাহে। এৰি থৈ যাব বিচাৰিছা, যোৱা, খালি মনত থবা যেতিয়ালৈ তুমি ঘূৰি আহিবা মোক আনৰ ওচৰত পাবা। কেতিয়া যাবাগৈ? অহা কালি। কেতিয়াবা আকৌ আহিবানে উভতি? নেজানো। আমাৰ যদি বন্ধুত্ব হেৰাই যায়? ঠিকনা হ'ল। আচ্ছা, এটা কথা জানানে, ল'ৰাবোৰেতো যিয়ে পিন্ধে সিহঁতক সদায় হেণ্ডচাম লাগে, কিন্তু ব্লেক কালাৰ শ্বাৰ্টত মিউজিক